মৰ্নিং সকলোকে, মোৰ নতুন ডাব লগালে আপোনালোকক স্বাগতম জনাইছো। আৰু কালি মাহঁতৰ ঘৰৰ পৰা আহোঁতে মানে দেৰি হৈ গ'ল, কালি সেইকাৰণে ইয়ালে আহি গ'লো, মানে আমাৰ এখেতৰ ঘৰলে। আৰু আজি আমাৰ সৰু মৰ্নিক দেখাই দিছোঁ আৰু, কালি ৰাতি আহোঁতে দেৰি হৈ যোৱাৰ কাৰণে নেদেখালো, আহিয়ে লগালগ আৰু শুই গ'লো আৰু। আমি উঠিছোঁ এতিয়া ক্লাছলে যাব, আৰু আমি সেইপিনে যামগে আৰু ঘৰ আগলৈকে ঘৰলে। আৰু আজি আমাৰ লগত পাপাও যাব লগতে, এই আকৌ ক্লাছৰ পৰা আহৰিয়ে নাপায় সেইকাৰণে যাব নোৱাৰে আৰু। আৰু আমাৰ এখেতৰ কি এখন কি আহিলে বিধা গুগল এছেঞ্চ, অঁ সেইটো সেইখন আহি গ'ল দেই। আপোনালোকে আমাকো আহিব আৰু চাই থাকিব আজি ভিডিঅ'টো কি কি কৰোঁ। বা বাই বাই। এইপিনে প্ৰিয়ংকাও গ'ল, আমিও এতিয়া ঘৰলৈ বুলি যাবলৈ লৈছোঁ। আৰু বেছি সময় নৰখিলোঁ কাৰণ পাপাৰ দৰৱো কিনিবলৈ আছিলে, মৰ্ণিঙত খোৱা দৰৱ, সেইটো কাৰণে সোনকালে আমি ওলালোঁ আৰু ঘৰলৈ বুলি। আৰু এতিয়া মই পাপাক আনিবলৈ কাৰণে গৈ আছোঁ। আজিৰ ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ, যিমানখিনি পাৰোঁ ইমানখিনি দেখাম আপোনালোকৰ আগত। আৰু এইপিনে আমাৰ পাপাও আহিছে, আগফালে বহি আছে পাপা। ঘৰত থকা ভাগে আহি দিলোঁ আৰু, ঘৰত যেনেকৈ আছিলোঁ তেনেকৈ ৰাতিপুৱা বহি উঠিয়ে লগালগ আহিলোঁ আৰু। কিন্তু আৰু গাড়ীতে অহা আৰু ক'তো নমাও নাই, সেইটো কাৰণে এনেকৈ আহি দিলোঁ। এইপিনে বেকা হ'লে গাড়ী ধুইছে, এইপিনে কালি মহে কামুৰিলে। আৰু এতিয়া আমি বি চি পি এল পাৰ হৈ দুলীয়াজান পামগৈ। ভাবিছিলোঁ ৰাস্তাত যদি মাছ ওলায়, সৰু মাছ ওলায় তেতিয়া ল'ম বুলি, কিন্তু মাছ ওলোৱা নাই, সেইটো কাৰণে দুলীয়াজানৰ পৰাই ল'ম। আৰু এতিয়া দুলীয়াজান পালোহি, পাপা এনে সৰু মাছ ল'বলৈ কাৰণে চাইছে ভাল হয়নে নহয় তাকে চাইছে। আৰু আমাৰ পাপাই আকৌ সৰু মাছ খাই বহুত ভাল পায়, আমিও ভাল পাওঁ বাৰু। চালানী মাছ আৰু মাংস সদায় খাই খাই আমনিও লাগিছে, সেইটো কাৰণে সৰু মাছকে ল'বলৈ বুলি ৰখিলোঁ। এই ইমান ইমানে মই এইটো মিলাই লৈছো তাক কৈছিলো। মাছো কিনিলোঁ, এতিয়া আমি ঘৰলৈ আহিলোঁ। ঘৰত আহি মই মাছ বচাত লাগিলোঁ আৰু ভাতো পাতি দিলোঁ লগালগ, কাৰণ সময়ো হ'ল এতিয়া ভাত খোৱা সময়। এইপিনে মাছ বাচি আছোঁ, এয়া সৰু মাছ পাপাই খাই ভাল পায়, সেইটো কাৰণে সৰু মাছকে বনালোঁ। আহিয়ে ভাতকেইটা পাতি দিলোঁ আৰু দাইলো পাতি দিলোঁ, এতিয়া সৰু মাছ বাচি আছোঁ। মোৰ মানে অৱস্থা নাই, মই মানে আহি কাপোৰ চাপোৰ নুখুলিলোৱে ঘৰত পিন্ধালৈকে আহিছিলোঁ বাৰু, ঘৰৰ গাটো ধুই ল'ম বুলিয়ে ভাবিছিলোঁ। এতিয়া মাছ বাচি আছোঁ, এতিয়া একেবাৰে ভাত পানী বনাই মেলি গা ধুম আৰু। আজি আমাৰ পাপাই সৰু মাছ বনাইছে, এইপিনে সৰু মাছ। আগতে ঘৰ সদায় আমাৰ পাপাই, মানে সদায় নহয় আৰু যেতিয়া পাৰে বনায়, আজি পাপা হাতেৰে খাম আৰু সৰু মাছ। আমি ইমান ভালকৈ বনাব নাজানো, মানে মই নাজানো, সেইটো কাৰণে পাপাই বনাইছে। বেছি ফ্ৰাই হৈ যায় কাৰণে পাপাই কোমল কোমলকৈ বনাম বুলি কৈছে। মই আৰু মাছ বাচোঁতে বাচোঁতে মানে মোৰ আমনিয়ে লাগি গ'লগৈ, যিমান খাবলৈ সোৱাদ সিমান মানে কষ্টও হয় বাচোঁতে। এনেই মই বিচা মাছ বাচোঁ এতিয়া আকৌ, আজি মোৰ মানে মাছ বাচোঁতে বাচোঁতে তত নাই আৰু। এয়া মিছা মাছ, পাপা পাপাই বনাইছে দেই সৰু মাছখিনি, খাইছ? মজানে? মজা। ভাতকেইটা খাই পাপাই অলপমান জিৰণি লৈ লৈছে, আৰু আমিতো নহ'লোৱে, সন্ধিয়া হ'বলৈ হ'ল, সেইটো কাৰণে হোৱা নাই। সেইপিনে আমাৰ মানুহজনৰ বেটা বাহিৰত গেটৰ ওচৰত ৰখি আছে, মোৰ মনে মনে পিছফালৰ পৰা গৈছোঁ।
আৰু মোৰ ভিডিঅ'টো আজি ইমানখিনিতে শেষ কৰিছোঁ। বৰ এটা দীঘল নকৰিলোঁ আজি ভিডিঅ'টো, কাৰণ পাপাও আহিছে, কথা পাতিলোঁ, সেইকাৰণে সময়খিনি তাতে গ'লগৈ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ বাই।